Hi guys, welcome back to my another vlogs. Itia khomoy hoye ase 11:10 AM. Aji moi goi asu gopor kisuman wall painting dekhabo. To khehe moi video tu rastai porai arambho korilu. To sokoloe ride tu enjoy korok aru video tu khekholoi ke sabo. Guys, rasta tu kenekua lagise ebar comment kori janabo. আমার আগে আগে টমটম টমটমৰ পিছে পিছে আমি গাইছ তো এফালে আমি গৈছো এইটোটা দেখিছে এটা জিরো টার্ন ইউ টার্ন নহব এটো ইউ টার্নে হব কমেন্টত জনাব যদি কিবা ভুল হৈছে আৰু মানে মই এইটো হতে দুটা ব্লগহে হৈছে তো মই মানে ইমান আইডিয়া নাই ব্লগ কেনেকৈ বনায় কিবা ভুললে ক্ষমা কৰি দিব ইয়া চাও গাইজ ভিউ এইটো মেইন ভিউ পইণ্টটো তো আমি ওপৰৰ ৰাস্তাটোৰ পৰা আহি তলৰ সেই পেইণ্টিংখিনি দেখাম তাতে পেইণ্টিংটো আছে গাইজ ই তাতে মানে কিছুমান লোকে পেইণ্টিং কৰি দিছে বৰ ধুনীয়া ধুনীয়া সেয়া দেখাবলৈ আমি আহিছিলোঁ আমাৰ গহপুৰৰ লোকেলখিনি সেয়া বহুতবাৰ দেখিছে কিন্তু আমাৰ গহপুৰ যোনখিনি মানুহে চোৱা নাই সেইসকলক মই দেখাইছোঁ এইটো চাওক ৰাস্তাটো কি ধুনীয়া ৰাস্তা এইখন অৰুণাচল ষ্টেচনৰ গাড়ী হয় ৰেল গৈ তো আমি এতিয়া ফ্লাইঅভাৰৰ ওপৰত ফ্লাইঅভাৰত চাওক গাইজ ফ্লাইঅভাৰত আমি এতিয়া এইটো টাৱাৰ দেখিছে তো গাইজ এই ৰাস্তা দুটা দেখিছে এই ৰাস্তা দুটা দি অসম অৰুণাচল সীমান্ত যাব পাৰি ৰাজগড় হৈ অসম অৰুণাচল সীমান্ত পাব পাৰি তো এয়া দেখিছে আমি মেইন ভিউ পইণ্টটো পাইছোঁহি তো বলক সেয়া দেখাই আছোঁ কিন্তু তাত আমি তাতো ইয়াতো আমি ভইচ অভাৰে দিব লাগিব কাৰণ তাত তাত এটা মেচিন হৈ আছে বৰ শব্দ কৰি এ গাইজ অসম গহপুৰ কি ধুনীয়া পেইণ্টিং দেখিছে দুটা এইটো এটা এইটো একেটা আগৰটো গুটি আৰু ইয়াত বহুত মানুহ আহে ফটো শ্বুটৰ বাবে গহপুৰৰে ইয়াৰ ছোৱালী দুজনী আছে আমাৰ লগত ফটো শ্বুট কৰি আছে ইয়াৰ খুবিত অসম লিখা আছে তলত চাওক ইয়াত ওচৰৰ পৰা জুম কৰি দেখাই দিছোঁ টাৱাৰ এটা দেখা গৈছে আৰু এখন ডগা পাল্লা আৰু কিছুমান ছবি দেখা গৈছে আৰু এইটো এটা চাওক পেইণ্টিং ইয়াত কিছুমান কাম চলি আছে সেইকাৰণে চব ভইচ অভাৰে দিব লগা হৈছে আৰু এইটো মই গাইজ কমেন্টত জনাব ফ্লাইঅভাৰৰ পেইণ্টিংবোৰ কেনেকুৱা লাগিলে যদি অলপো ভাল লাগে দোস্ত দেখিছে আমি এতিয়া অলপ আগৰ পৰা আহিম শিল্পীটা কেনেকুৱা পালে যদি অকণমানো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব চেনেলটো তো আজি আমি স্কুটিত আহি আছোঁ গাইজ দেখিছে আমি ক'ত আছোঁ আজি আপোনাৰ ভালকৈ কৈ মেলি বুজাব নোৱাৰিলোঁ আৰু তাত আমি কমপ্লিট হ'ল গাইজ চ' থেংক ইউ ছ' মাছ অল আৰু
তো গাইস এতে আমি রেল লাইনত রেল লাইন আছে রেল মেইন Jadi apa namanya subscribe kok ya? Jadi aku mau subscribe kok ya? Jadi mau aku mau hijabkan lagi. Kalau jadi aku mau kubur, jadi apa namanya?